ষ্টুডেণ্টৰ যোন না মোবাইল নম্বৰ জাগেৰে মোবাইল নম্বৰ দিব ই ডেট অফ বাৰ্থ জাগেৰে আপোনাৰ ডেটফ বাৰ্থ চেলেক্টে চেলেক্ট কৰিছাৰ পৰা এই দেখোন জেনেৰেট অ টিপি লেখা আহিছোঁ তাৰিপুৰি আপোনাৰ মানে ক্লিক কৰবে ফ্ৰেণ্ড দেখোন যেতিয়া আপোনাৰ জেনেৰেট অ'পিৰে ক্লিক কৰিছোঁ কিন্তু এইবোৰ ইণ্টাৰ ফ্ৰেছ পলাই আছোঁ তো অ টি আপোনালোকৰ পলাই আছো আপোনালোক মোবাইল কি মে আইড কি দিয়ে পঠাই থাকিব আপোনাৰ মানে যোনটো হ'লে আপোনালোকৰ চেম অ টি আছে আপোনাৰ ক'ৰ কিবা নীতি আছিল সেই অ টি পি টি আপোনাক এই টাইপ কৰিব পাৰিব ফ্ৰেণ্ড তো টাইপ করে দিয়ে সারা পরে আপনার কন করবে না এটি আপনার গোটে পাসপোর্ট ক্রিয়েট করা পড়বে তো দেখুন আট আটটা ক্যার্টার নেম নম্বর সিম্বল যেমন কি আপনার এক্সাম্পল দেখাউি তো সিম্বল আপনার সেমিটি না আপনার পাসপোর্টটি টাইপ করে দেবে তো মুমিটাই পাসপোর্টটি টাইপ করে দে আপনার দেখুন

তাৰপিছত দেখোন কিছু পেলাই আপোনাক পচাৰি আপোনালোকৰ ডিজিলকৰ ডিজিলাৰ একাউণ্ট অতি ডিজিলৰ একাউণ্ট নাই তাৰ নে ক্লিক কৰো আমাৰ নে ক্লিক কৰি দিয়া ফেজ দেখোন এই আপোনালোক পঢ়িছে এইবোৰ ইণ্টাৰফেছ দেখোন আপোনালোকৰ নিজৰ নেমটি আপোনাৰ টাইপ কৰি চ' কৰি থাকিব তাৰপৰা দেখোন এই ফাডাৰ্ছ নেম জাগে নিজৰ বাপা না টাইপ কৰিব পাৰিব মদৰ্ছ নেম জাগে নিজ মা টাইপ কৰিবচাৰ পৰা দেখোন পাৰ্চনালিটেলছৰে আপোনাৰ মানে ব্লড গ্ৰুপ চিলেক্ট কৰিবৰ ব্লড গ্ৰুপ ৰ জেণ্ডৰ এতিয়া আপোনাৰ চিলেক্ট কৰিব মে' ফিমে আপোনাৰ যা ৰ আপুনি চিলেক্ট কৰিবিজন কোন ৰব বুদ্ধিষ্ট খ্ৰীষ্টিয়ান হিন্দু জেন মুছলিম পাৰ্চিয়া শিখ অদর্স যা আপনার রয়েছে এটা আপনার সিলেক্ট করে নেবে তো সিলেক্ট করেদসারা আপনার দেখুন কিছু এইভাবে ইন্টারপ্রেস পড়ে আসবে তলুক আসবে আডেডেন্টিফিকেশন ডিটেলসে আপনার আধার কার্ড অটোমেটিক্লি সিলেক্ট হয়েছে তো এটি আপনার নিজের আধার কার্ড নম্বরটি টাইপ করবে তাপরে ডোমিসিক স্টেট মানে কেউ স্টেটু আপনার বিলং করতে সেই স্টেটটি বাছি বাছিদি সারা পরে দেখুন এটি আপনারা কোন করবে না নিজের স্টেটটি বাছি স্টেট কারা ডিস্ট্রিক্টটি বাছি কেউ ডিস্ট্রিক্টু বিলং করছেন তাপরে আপনার কোন করবে না এটি আপনার ব্লকটিকে আপনার সিলেক্ট পাই পড়ি ব্লগ চিলেক্ট কৰি দে চাৰিলাতে ফ্ৰেণ্ড এইখিনি এড লিখি আপোনাৰ গাঁৱ নাটিকো লিখিব তাৰপৰা পোষ্ট লেখিকি পোষ্ট অফিচ না লিখিব তাৰপিছত পি এছ লিখিব পি এছ লিখি সাৰিলাতে লিখি ডিষ্ট্ৰিক্ট নাটিক দেখে মই লেখো নাই ফ্ৰেণ্ডছ আপোনাক খালী গোটেই মানে ফৰ্মেলিট মেণ্টেন কৰিব দেখাইছোঁ ডেম' এটা ৰচি তাপরে আপনার পিনকোটি টাইপ করবে পিনকোডে দেখুন লেখা হয়েছে পিনকোড টাইপ করবে এটি কোশে প্রকার পিনকোড টাইপ করি খাল ডিস্ট্রিক্ট পয়েন্ট লিখে ছাড়বে তারপরে এই প্রিন্টকোডটি দেবে তাপরে দেখুন এটি আপনার নিজের মোবাইল নম্বর ও মেল এটি সো করতো আসলে সেইটা যদি আপনার হোয়াটসঅ্যাপ নম্বর অলগা কোশে প্রকার দিবে যদি সেইটা আপনার হোটসঅপ নম্বর তাহলে আপনার ক্লিক করবে হোয়াটসঅ্যাপ নয় অটোমেটিক পেয়ে আসব তারপরে ফেস দেখুন অল্টারনেট মোবাইল নম্বর জায়গায় অল্টারেট মোবাইল নম্বর ঠিক দেবে তাপরে ফেন্স দেখুন এটি আপনার রেসডেন্ট সার্টিফিকেট টাইপ করতে পড়বে আপনার যাতে রেসডেন্ট সার্টিফিকট রয়েছে রেসিডেন্ট স্টিফিকটে ওসকে নম্বর রেসিডেন্ট সার্টিফিকেট নম্বৰ দিব ইছু অথৰি কেফিকেট টি ইছু কৰবা লাষ্ট বা অপ্সনাক আপোনাৰ চিলেক্ট কৰিব কাইশাৰ যেতিয়া সব চাৰ্টিকেট ৰোঁ তো আমাৰ দেখোন তহচিলদাৰ এডিছনাল তহচিলদাৰ দ্বাৰা হি আপোনাৰ মানে প্ৰাপ্ত হৈ থাকে অলগা কোনো প্ৰকাৰ নাই কাইলাইন হ'ল ডাইৰেক্ট তহচিলদাৰী তাক ইছু কৰোঁ তো চব লাষ্ট অপচনটা চিলেক্ট কৰিবি যি স্কান কৰি ৰখি দিবা আপোনাৰ অপলোড কৰি দিয়ে তাৰপৰা এই ডেট অফ ইছু জাগাৰ দেখোন আপোনালোকে ডিজিটেল চিগ্নেচৰ হৈ থাকিব ৰেচেণ্ট চাৰ্টিকেট তাৰ উপৰি আ ইছুমান লেখা হ'ব তাৰপৰা আপোনাৰ কণ কৰিব নেক্সট ক্লিক কৰি দিয়ে আপোনাৰ কণ কৰিব নেক্সট মাৰি চাৰি দেখোন কিন্তু তাৰপিছত আপোনাৰ নিজৰ কাটেগৰী চিলেক্ট কৰিব বিচ বিচি জেনেৰেল যা আপোনাৰ ফেন্স দেখোন এই পচাৰু আপোনাক

তাৰপৰা ফ্ৰেণ্ দেখোন আপোনাৰ এই পচাৰি আপোনালোকৰ তে ফ্ৰেণ্ডছ দেখোন এই আপোনাক পচাৰিছে চিলড্ৰেনছ অফ মাৰ্কেটছ মানে আপোন মানৰ যদি বা যদি আপোনাৰ মিলিট্ৰিৰে থাকিব যদি শ্বহীদে ত'লে আপুনি এটা চিলেক্ট কৰিব ফ্ৰেণ্ডছ যদি আপোনাৰ বা মিলিট্ৰিৰে শী হৈ যায় কি পুলিচে ঠাইলৈ কি আপোনালোকৰ চি আৰ পি এফ যি চৰকাৰী মানে চাকৰিৰ থাকোঁ যদি সি শি যি ত' আপোনাৰ এটা চিলেক্ট কৰিবেন্স দেখোন এই আপোনাক পচাৰু আপোনাৰ প্ৰতিৰক্ষা আপোনাৰ কৰ্মচাৰী ত' আপোনাৰ চিলেক্ট কৰোঁ যদি আপোনাৰ গোটেই নৰ্মেল পাৰ্চন অহা ত'লে আপোনাৰ এই নন অফ দিলেক্ট কৰিব পৰা ফ্ৰেণ্ড দেখোন এই আপোনালোক পচাৰু আপোনালোকৰ এপ্লিকেশ্যন ৱাল ফৰ ক্লাছ ৰূপ আপোনাৰ ক'ৰ ৰোত ফ্ৰেণ্ড এই আপোনালোক পচাৰু এপ্লিকেণ্ট ৱাফৰ ক্লাছ ফাইচৰ মানে আপোনাৰ কেইটি ৰোধ যদি আপোনাৰ নিজ বাপা মা সুচাৰ ত' আপোনাৰ এইটা চিলেক্ট কৰিব যদি আপোনাৰ অনাথৰ হৈ থাকে ত' আপোনালোক এইটাই চিলেক্ট কৰিব ক' কৰিব আপোনাৰ যদি মানে কি আপোনাৰ অনাথ আছে ৰও আপোনাৰ মানে চাইল্ড কেয়াৰ ইনষ্টউট আপোনাৰ যদি ৰোধে ত' আপোনাৰ এইটাৰ চিলেক্ট কৰিব যদি আপোনাৰ গ্ৰীন গ্ৰীন পেচেঞ্জৰ স্কিমৰ অণ্ডৰ যাওঁ ত' আপুনি এইটো চিলেক্ট কৰিব দেখন্ত আপোনাৰ ক'ৰ চিলেক্ট কৰিব আপোনাৰ সবঠু এইটা চিলেক্ট কৰোঁ আৰু তাৰপৰা দেখোন যদি আপুনি পচাৰু যদি আপোনাৰ এন চি চি বিও চি চাৰ্টিকেট আপোনাৰ ঠিক মাৰিব যদি নাই ত' আপুনি ছাডিদে আপোনাক পচাৰু যদি আপোনালোক এন চি চিৰে কাম্প থাকে কি গোটেই আপোনাৰ কৰ্চ আডভাৰটাইজমেণ্ট তেতিয়া কোৰ্চ আপোনাৰ কৰি দিব আপুনি যা থাকিব দেখোন তো আপোনাৰ চিলেক্ট কৰিবি নিজ হিচাপে যদি নাই ত' আপুনি ছাৰিকিছে নেক্সটেৰে ক্লিক কৰি দিয়ে যেমিতি আপোনাৰ ক্লিক কৰি দিয়ে দেখোন কিছু এই ইণ্টাৰফ্ৰেছ আপোনাৰ সামান্য পলি আছোঁ তাৰপৰা এতিয়া আপুনি পচাৰি যদি আপোনাৰ গ্ৰাজুচন পাছ দিম ত'লে পাছ উপ ক্লিক কৰোঁ যদি আপোনাৰ পাঠ পঢ়া মানে গ্ৰেজুচন পৰীক্ষা দে চাৰিওকে কিন্তু আপোন মানৰ কোন না বৰ্তমান সময়ত ৰেজাল্ট আছে নাই আপনার মানে এপেয়ারিং উপরে ক্লিক করবে এপেই উপরে ক্লিক করে সারা পরে দেখুন আপনার কেউ ইউনিভার্সিটি পচার আিজিপিএ আপন মান সিম আপনার সিলেক্ট পড়বে তারপরে দেখুন এটা এপেয়ার ক্লিক করার পরে দেখুন এটি আপনার প্লস টু পচার আপনার প্লস টু স্ট্রিম কোথাও লাগান আর্টস দেবে তারপরে দেখুন এটি আপনার আর্টস পুনে অথর দেবে তাপরে মার্ক কেমন মার্কিন সিজিবে তারপরে কেউ বোর্ড অনুরে আপনার মানে পরীক্ষা দিলে সেই বোর্ডটি আপনার পচার তো নিজের আপনার মানে বোর্ডটি এটি সিলেক্ট করে দেবে যা আপনার বোর্ড রয়েছে আপ যদি পাসআউট হয়েছে তাহলে আপনার পাসআউটটা হয়েসার পর দেখুন আপনার কো স্টিমের করতে তারপরে আপনার পড়ে ইয়র রোল নম্বর কে কে আপনার দেওয়া পড়বে যেহেতু সিম্পলি দিয়ে সারা পরে দেখুন

দেখন্তু অধিকাংশ ছেপৰ মানে যিমান অনৰ্চ ৰখিকি পাঠ পঢ়ি সেই ক'ৰ অনৰ্চ মেজৰ কোনো চিলেক্ট কৰিবেক্ট কৰি দি সাৰিলাতে দেখোন ক'ৰ ষ্ট্ৰিমৰে আপোনাৰ অনৰ্চ ৰখিছিলে সেই অনৰ্চটো চিলেক্ট কৰিবেক্ট কৰি দি সাৰিলে ক্ৰেডিট ইস্পৰ্ আপোনাৰ চৌৰাশী চিলেক্ট কৰিব পাছ পিলা হৈ থাকিব পাছক চিলেক্ট কৰিবে আপোনালোকৰ ক'ৰ পেপৰ ওৱান হিচাপে আপোনাৰ ক'ৰ ক'ৰ পেপৰ ৱান ৰখি কৰ পেপৰ টু কণ ৰখিছিলে কৰ্ পেপাৰ থ্ৰী ৰখি আও আপোনাৰ এই চবিছ চিলেক্ট কৰিব আপোনাৰ ক'ৰ কৰিব ন

সিলেক্ট করে দিয়ে সারা পরে আপনার চাইলে যদি ভুল সেলেক্ট করতে তাহলে আপনি ডিলিট বিপারি এক্সামিনেসন জোট জায়গায় আপনার কোটি পরীক্ষা দেওয়া চাউছেন সেটা আপনার সিলেক্ট তারপর সেভ এন্ড নেক্সট নক্সটুক্রে আপনার মানে ক্লিক করবে ফ্রেন্ডস তাপরে ফেস দেখুন বর্তমান সময় আপনার এইভাবে ইন্টারফেস পেয়ে আসবো এটি আসলে পরে দেখুন আপনার নিজের একউন্ট নম্বরটি টাইপ করবেউন্ন্ট নম্বরটিকে টাইপ করে দিয়ে সারা পরে না আপনার কিনে না এটা আপনার আইএফসি কোড আপনার টাইপ করা পড়বে এটা এমআ এম আই সিআর কোড আপনার যদি থাকি তাহলে টাইপ করে দেব যদি না আপনার ছাড় দেব কারণ অপশনাল রয়েছে আর ব্যাঙ্ক আপনার কোথাও ব্যাঙ্ক রয়েছে ব্যাঙ্ক না দেবে তারপরে আপনার কোণ করবে না এটা আপনার ব্রাঞ্চ নামটি টাইপ করবে টাইপ করে সারা পরে এটি আপনার নিজের গোটে ফটো আপনার অপলোড করি পড়বে দেখুন ফটোটা যেপি জে পি ইজি বি এম পি পি এন জি ফৰ্মট ৰৈতি দৰকাৰ আৰু শেষ কে বি ভিতৰত আপোনাৰ ৰৈছিলে আপোনাৰ মানে মানে ক' কৰিব না আপোনাৰ হৈ পাৰিব যেমিতিক মই দেখন্তু অপলোড কৰি দ ফটোটি অপলোড হয়ে সারা পরে না এটা ফাদার একুবেন ফাদার কোম্পানু যদি বিজনেস করতে হবে কিংবা চাষ করতে গভর্নমেন্ট স্ভস প্রাইভেট সার্ভিস আপনার পার্সনাল পব্লিক সেক্টর সার্ভিস করতে যদি অদর করতে তাহলে ক্লিক মদর কন করছেন এটি হাউস হাউ হোম মেকর সিলেক্ট করবে অধিকাংশ মা তো তো যদি কে কোশিপ প্রকার চাকরি করছেন গভর্নমেন্ট সার্ভিস করছেন কিংবা প্রাইভেট সার্ভিস সিলেক্ট ইনকাম আপনার ফ্যামিলি তো দেখুন আপনার কম সিলেক্ট যদি আপনার অধিকা তাহলে

যা আপোনালোক লেখা থাকিব ইনকম চাৰ্টিকেটেৰে যদি ইনকম চাৰ্টিকেট খুলি নাথাকে ফ্ৰেণ্ড আপোনাৰ আমাৰ কণ্টেক্ট কৰি পাৰিব আমি মই ইনকম চাৰ্টিকেট আপোনালোকে খুলিদে মাত্ৰ পচাছ টকাৰ ফ্ৰেণ্ডছ দেখু তাৰপৰা আপোনাৰ সামনাই ইনকম চাৰ্টিকেট নম্বৰটোক টাইপ কৰিব আপোনাৰ টাইপ কৰিব পাৰিব তাপে ইনকম চাৰ্টিকেট আপোনাৰ অপলোড কৰিবলৈ আপোনাৰ ৰবিবিড ফৰ্মে ইছু কৰিছে আপোনাৰ মানে চৰি কা না ইচু কৰা হৈছিল মানে ধৰক যদি ইনকম চাৰ্টিকেট আপোনাৰ বাপ কণেৰে ইছু কৰা গাৰ্ডেন যদি থাকে ধৰ যাওঁ কাহ বা যদি এক্সপাৰ্ট কৰি আহিছে তোমাৰ চাৰ্টিফিকেট খুলি পাৰিব

আপনার মানে যদি স্পেশাল ক্যাটেগরি কিছু হয়ে আপনারা দেখুন যেমি কি দৌড়ে হাউস উইদৌট আপনার সেনেক্টর তাহলে যদি আপনার কিছু হয়ে তাহলে আপনার কম করবে না ওটা আপনার সিলেক্ট করতে পড়বে আপ যদি আপনার কোশিপ প্রকার নর্মাল গোট নন অফ তাহলে নয় সিলেক্ট করি তা পচারছি মানে কে যোজনা যদি আপনার পাও আপনার যে টাকা দু দোকান আমার স্টেট গভর্নমেন্ট সেটা আপনার ইয়েস করি যদি পাওনা ন করি আরও যদি আপনার লেবর কার্ড অ ত' আপোনালোকৰ ইয়েছ কৰিব যদি লেবৰ কাৰ্ড নাই নেকি দেখোন য'তে ভাবুকি যে আম ইম কাৰ্ডটো লেবাৰ কাৰ্ড দেখি আপুনি ইছ কৰি কৰি দিবমি নহয় আপোনাৰ ষ্টেট গভৰ্ণমেণ্টৰ গোটেই লেবৰ কাৰ্ড আছে যদি সেই লেবাৰ কাৰ্ড আপোনাৰ পাখৰ অঁ ত' আপুনি ইয়ে কৰোঁ যদি নাই সিম্পি আপোনালোক ন উপে ক্লিক কৰি দিয়া সেইবাবে নেক্সট উপায় আপোনাৰ ক্লিক কৰবে ফ্ৰেণ্ডছ দেখোন ফেণ্ডছ আপোনাৰ ক'ৰ কিবা নেকি আপোনাৰ সেইবোৰ ডিটেইলছ ফিলপ কৰি দিয়ে তাৰপৰা আপোনালোকে এইবিলাক ইণ্টাৰ ফেচ পলাই আছো এই আচলতে আপোনাৰ এ টু জেড চেকআউট কৰি নেবেবে যেমিতিকে মই আপোনাক দেখুওৱা মু নিজৰ ফিল অপ কৰিছে ফিলপ কৰি দি সাৰিলাতে দেখন্তু আপোনাক কিছু এইবিলাক ফেচ পলাই আছো তাৰপিছত দেখোন ডিক্লাৰ উপৰি ক্লিক কৰো আও তাৰপৰা দেখন্তু আপোনাৰ ক' কৰিবিটি আপোনাৰ ক্লিক কৰোঁ ধৰি থাকে সব্মিটে আপোনাৰ ক্লিক কৰি দিয়ে দ্বিতীয় থাৰ আপোনাৰ মডিফাই কৰি পাৰিব নাই আৰু আপোনালোক যিদিন কৰেকশ্যন মানে ডেট মই আপোনাক পূৰ্বৰ কৈ দিলে সেইদিন হি আপোনাৰ কৰেকশ্যন কৰি পাৰিব তাৰপিছত আপোনালোকৰ কোনো প্ৰকাৰ কৰেকচন এটা হৈ পাৰিব নাই সেইটা দেখিচি আপোনাৰ আপোনাৰ চব্মিট মাৰোঁ তো যেতিয়া এটা চব্মিট আপোনালোকে ডেম' খুলিছে সবমিট কৰিবি নাই ফ্ৰেণ্ড যদি যেমিছ সবমিট কৰি ৰেকৰ্ড চক্সেছুলি সব্মিট এতিয়া পলাই আচিব

ফুল হৈ যাব দেখোন কিছু এইবোৰ ইণ্টাৰফেছ পলাই আছো এই আপোনালোকৰ প্ৰিণ্ট উপ ক্লিক কৰি নিজৰ এপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট আউট কৰি পাৰিব ইয়ে দিলে আজিকালি অপডেট যদি ভিডিঅ'টো ভাল লাগিছে সবসক্ৰাইব কৰিব লাটেষ্ট আগবাঢ়িব ধন্যবাদ জয় হিন্দয়